সমর্থকে এবাৰ আৰক্ষীৰ জালত ব্যৱসায়ী এই পৰ্যন্ত অসমত গ্ৰেপ্তাৰ হৈছে তালিবানৰ 15টাকৈ সমর্থক সোশ্যাল মিডিয়াত তালিবানী সমর্থকৰ সন্ত্ৰাস অসমত এই পৰ্যন্ত গ্ৰেপ্তাৰ 15টা সমর্থক তালিবানৰ বৰ্বৰতা আৰু নৃশংসতা কোনো নতুন কথা নহয় শেহতীয়াকৈ আফগানিস্তান দখলৰ পাছত তালিবানীয়ে সংঘটিত কৰা ইটোৰ পাছত সিটো ঘৃণনীয় কাণ্ডই পুনৰবাৰ শিহৰিত কৰি তুলিছে বিশ্ব মানৱক সেই তালিবানৰে সমৰ্থনত গদগদ হৈ পৰিছে একাংশ দেশদ্ৰোহী তালিবান সন্দৰ্ভত ছ'চিয়েল মিডিয়াত আপত্তিজনক পোষ্ট আপলোড কৰি এইবাৰ আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হ'ল মহানগৰীৰ জোৰাপাতৰ এইটো টায়াৰ ব্যৱসায়ী ধৃত বিহাৰৰ মকবুল আলম কিন্তু বিতর্কিত পোস্টৰ পাছতো ঘটনা সন্দৰ্ভত একোৱে নজনাৰ ভাও বিহাৰৰ মকবুলৰ कहां तक है कहां तक नहीं है मेरा पूरा सेट सेट करके देख लीजिए कि अगर कहीं होगा तो हम जो आप कहेंगे मानने के लिए तैयार है लेकिन अगर इन केस कभी आपने क्या कमेंट किया था क्या कमेंट किया था आपने कमेंट मेरा कुछ याद नहीं है हमको कि क्या कमेंट किया वही लोग बताएंगे कि किस वजह से हमको दे रहे हमको मालूम नहीं है ঘটনা সন্দৰ্ভত ধৃত মকবুল আলমক মাৰাথন জেৰা অব্যাহত ৰাখিছে যোৰাপাত আৰক্ষীয়ে যোৰাপাতৰ পৰা মৌচুম বৈশ্য নিউজ 18 অসম নৰ্থ ইষ্ট ইতিহাস প্ৰসিদ্ধ চৰাইদেউৰ লাংকুৰি দৌলৰ মৈদামত দুষ্কৃতিকাৰীৰ খনন কাৰ্য দেওবাৰে নিশা কোনো দুষ্কৃতিকাৰীয়ে খননৰে অপচেষ্টা কৰে মৈদাম ধ্বংসৰ ৰজাদিনীয়া ধন সোণৰ সন্ধানতে মৈদামত খনন কৰাৰ সন্দেহ কৰা হৈছে রজাদিনিয়া ধন সোণ বিচাৰি নিশা ঐতিহাসিক মৈদামত দুষ্কৃতিকাৰীৰ হাতোৰা আহোমৰ 600 বছৰীয়া ইতিহাস বহন কৰি অহা ইতিহাস প্ৰসিদ্ধ চৰাইদেউ লাংকুৰি দৌলৰ মৈদামত নিশা কোনো দুষ্কৃতিকাৰীয়ে খনন কাৰ্য চলাই মৈদামটো ধ্বংসৰ চেষ্টা চলায় ৰজাদিনীয়া ধন সোণৰ সন্ধানত দুষ্কৃতিকাৰীয়ে নিশা আন্ধাৰৰ সুযোগ লৈ মৈদামৰ খনন কাৰ্য চলোৱাৰ সন্দেহ কৰিছে স্থানীয় লোকে যোন দুষ্কৃতিকাৰীয়ে এনেধৰণৰ গৰ্হিত কাৰ্য কৰিছে তেখেতক অতিশীঘ্ৰে কৰায়ত্ত কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ আৰু অতি পৰিতাপৰ বিষয় এই পৰ্যন্ত প্ৰায় 2-3 দিন পাৰ হৈ যোৱাৰ পাছতো কৰায়ত্ত কৰিব পৰা নোৱাৰা বিষয়টো আমি গৰিহণা প্ৰদান কৰিছোঁ আৰু টাইপা কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা অনাগত সময়ত লাংকুৰি দেৱালৰ সংৰক্ষণ সংবৰ্ধন বেআইনীভাৱে যি ভূমি দখল কৰিছে এই দখল উচ্ছেদ আৰু এনেধৰণৰ দুষ্কৃতিকাৰী কৰায়ত্ত কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ ঘটনাস্থলীত উপস্থিত হয় মথুরাপুর আর টেঙাপুখুরী আরক্ষীর দল যি সময়ত বিশ্ব ঐতিহ্য ক্ষেত্রর তালিকাত চৰাইদেউ মৈদাম ক্ষেত্রর নাম সন্নিবিষ্ট করার বাবে স্থানীয় লোক তথা অসম সরকারে পদক্ষেপ গ্রহণ করেছে তেনে সময়তে এনে দুষ্কার্য চিন্তিত করে তুলিছে সচেতন মহলক আসলে পুরাতত্ত্ব বিভাগ বলে কলে এটা মূল দৃষ্টি কিন্তু অকমান্যতা বিভাগ আজিলৈকে এই ঠাইডোখৰ পুৰাতত্ব বিভাগৰ অধীনত যদিও আছে ইয়াত এজন কোনো এজনে আজিলৈকে ইয়াত তেওঁলোকৰ বিভাগৰ ফালৰ পৰা কোনো এজন লোকক ইয়াত নিযুক্তি দিয়া নাই মুকলি সম্পূৰ্ণ মুকলি ইয়াত যা যি ইচ্ছা তেনেকৈ কৰিব পাৰে ইয়াত আৰু সেইটো কাৰণেই এনেকুৱা ধৰণৰ কিছুমান কাম ইয়াত হ'বলৈ পাইছে এনে কাৰ্যৰ বাবে ঐতিহাসিক সমলসমূহ সংৰক্ষণৰ দায়িত্বত থকা পুৰাতত্ত্ব বিভাগকো জগৰীয়া কৰিছে স্থানীয় লোক তথা দল সংগঠনে মাত্ৰ দুটা বছৰতে নিজৰ পিতৃ মাতৃক হেৰুৱাই নিথৰুৱা হ'ল 3টাকৈ শিশু দুৰ্ভগীয়া শিশুকেইটিয়ে মোমায়েকৰ ঘৰত যোৱা এটা বছৰে আশ্ৰয় লৈ আছে যদিও দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিয়া মোমায়েকো এতিয়া অপাৰগ 3 শিশুক ভৰণ পোষণ দিয়াৰ বাবে সেয়ে চৰকাৰ তথা সদাশয় লোক বা কোনো সংস্থাৰ পৰা তেওঁলোকে বিচাৰিছে সহায়ৰ হাত উপাসনা জুপিটৰ আৰু গোবিন্দ 3 ভাতৃ ভগ্নী এবছৰ পূৰ্বে 3ৰে ঠিকনা আছিল ৰংজুলিৰ টিপ্লাই গাঁও কিন্তু এতিয়া আৰু এই 3 ভাতৃ ভগ্নীৰ নাই কোনো স্থায়ী ঠিকনা পিতৃ মাতৃৰ বিয়োগৰ পিছতে জন্ম হোৱা আপোন ঘৰখন এৰি মোমায়েকৰ ঘৰত আশ্ৰয় ল'বলগীয়া হৈছে এই 3ও ভাই ভনীয়ে প্ৰথমে ৰোগাক্ৰান্ত হৈ পিতৃৰ মৃত্যু
আৰু তাৰ এটা বছৰ পিছতে তিনি সন্তানক অনাথ কৰি ৰহস্যজনকভাৱে মৃত্যুক আঁকোৱালি ল'লে এই তিনিটি সন্তানৰ মাতৃয়েও। ইয়াৰ পিছতেই নিধৰুৱা হৈ পৰিল এই কণমানি খেতি। যোৱা এবছৰে পঢ়া শুনা এৰিবলগীয়া হৈছে এই তিনি ভাই ভনীয়ে। দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিয়া মোমায়েকো অপাৰগ হৈ পৰিছে এই তিনি কণমানিৰ ভৰণ পোষণ দিয়াত। তোমাৰ দেউতা ঢুকোৱা কিমান দিন হ'ল? দুবছৰ। কেনেকৈ ঢুকাইছিলা? চাকৰি বাকৰি নামি গতিকে আমি দৈনন্দিন হাজিৰা কৰি খাওঁ, নিথৰুৱা ল'ৰা ছোৱালীকেইটাক যাতে ভালে সংস্থাপনৰ ব্যৱস্থা কৰে। আৰ্থিক দুৰৱস্থাৰ বাবে পঢ়া শুনাই হওক বা প্ৰয়োজনীয় আন সামগ্ৰীয়ে হওক, সকলোৰে পৰা বঞ্চিত হৈছে এই শিশুকেইটি। এই কণমানি খেতিৰ ভৱিষ্যত যাতে অন্ধকাৰময় নহয় তাৰ বাবে সদাশয় ব্যক্তি, কোনো সংস্থা বা চৰকাৰক আহ্বান জনাইছে সম্প্ৰতি ভৰণ পোষণৰ দায়িত্ব লোৱা মোমায়েকগৰাকীয়ে। দুধনৈৰ পৰা অৰূপ নাথ, নিউজ 18 অসম নৰ্থ ইষ্ট।